তো গাইস এয়া চাও দুনিয়া দুনিয়া কাপড় একদম হেভি হেভি দামি দামি কিমান দাম চাও এ গাইস সকাদর বাহিরত কি দুনিয়া পুতলা কাছ এটো যদি মই লব পারাতেন চাও না পুরা পুতলার দুনিয়াতে আহি গৈছে ইমান দুনিয়া দুনিয়া পুতলা মানে ইমান পছন্দ লাগিছে পুতলা তা কোনবা লৈ দিয়াতেন Hello guys, good morning everyone. So, kaise ho aap sab? Apnaloke sokoluke mor channel le swagatam janaisu aro rongali bihu sokoluke shubhechha janaisu jehetu bihu ahi pai gol aro du din man baki aro khub beshi du din baki. So guys, aji jam bihur bazar koribole karone townot. Bihur bazar mane ki nijor he bazar hobo aro kapur kani kinamela to ami moi aro mor bo jam mane dujoni ulaisu jabo karone bihur bazar korim. Townot to sai thakibo apnaloke ki ki lom ki ki nai. বাজেট বেছি নাই মায়ে বেছি পইচা দিয়াও নাই বাস কেইটকামান দিছে আৰু বিহুৰ কাৰণে তো সেইকেইটাই লৈ যাম তো কি কি বজাৰ কৰিম কি কি আনিম আপোনালোকেও চাব তেনেহ'লে তো ভিডিঅ'টো চাই থাকিব কাৰণে ওলাই গ'লো টাউন যাবলৈ কাৰণে এতিয়া আমি গৈ আছো বৌ আৰু মাৰ মজা আছে পূৰা ড্ৰেছ চেছ কৰি ল'লো পিন্ধি ল'লো এতিয়া গৈ থাকিম আৰু তো চাই থাকক আমি আহি পাই গলোহি টাউন এইটো ত্রিবেণী আমাৰ তেজপুৰৰ ত্রিবেণী তো এইপিনে আমি এটা গৈ আছো মল বজাৰ সবফালে ঘূৰি ঘূৰি আৰু চাই থাকোঁ আৰু তেনেহ'লে গৈ আছো আৰু লম্বা লম্বাকে পুৰা গাড়ী ট্ৰেফিক ট্ৰেফিক এইটো নাইৰা পেট্ৰল পাম্প আমাৰ ঘৰৰ ওচৰতে আছে আৰু ইয়াতে গৈ আছো তেনেহ'লে বল লওক আৰু টাউন আছে যিমান মানে টাউন বোলে যিমানখিনি মল আছে আৰু বজাৰ এখন আছে মানে ঘূৰি ঘূৰি যাম আৰু টাইম যদি মিলে তেনেকৈ আছোঁ আৰু এতিয়া খোজকাঢ়ি খোজকাঢ়ি বেছি দিন নহয় এইকাৰণে আমি খোজকাঢ়ি খোজকাঢ়িয়ে গৈ আছোঁ কিমানখনো গাড়ী বদলাই থাকিম এইকাৰণে আৰু খোজকাঢ়ি খোজকাঢ়ি দুজনে গৈ আছোঁ এনে চাই থাকক আৰু মজাকে তো ফাইনেলি আমি আহি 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 পাই গ'লোঁ ইয়াৰ ডাঙৰ মল তেনেহ'লে এণ্ট্ৰি মাৰি দিছোঁ আৰু মজাকে আহা এখন মল পাইছোঁহে এখন ঘূৰি ঘূৰি যাওঁ যি যি ভাল লাগিব ল'ম পাছত নালাগিলে আৰু থৈ যাম আৰু লেটছ গ' তো এয়া এইফালে এইফালে আহি পাই গ'লোঁ আৰু এইফালে বস্তু বহালি গাইজ তামাম তামাম বস্তু এইফালে তো গাইজ এয়া চাওক ধুনীয়া ধুনীয়া কাপোৰ একদম হেভি হেভি দামী দামী কিমান দাম চাওঁ এই গাই চকাদৰ বাহিৰত বল চাই থাক আৰু এইফালে মজা মজা সেইফালে বেছিকৈ ল'ৰা মানুহৰে কাপোৰ আছে চাওক মজা মজাকৈ কাণফুলি যে কি অকাদৰ বাহিৰত মানে ইমানে দামী দামী মানে কি ক'ম আৰু আমি মানে পূৰা হেৰি হৈ গৈছোঁ এইবিলাক চেন চেন মানে কি ক'বা আৰু বাকী এইফালে ফাউণ্ডেশ্যনো আছে পূৰা দামী দামী এইফালে বেল চেল কিন্তু বহুত মানে দাম এনেকুৱা দাম অকাত কা বাহিৰ মে সেইপিনে চাওক আৰু এইবিলাক এটা চোলাৰে দাম ইমান ইমান সিমানটো দামত আমি দুটামান চোলা পাই যাম ন এইফালে আৰু আছে আৰু বস্তু চাওক মানে একদম জোখতকৈ বেছি দামী দামী কাপোৰ এইবিলাক আমাৰ মানে অকাদৰ বাহিৰত ইমান দামী দামী কাপোৰ আমি নিকিনো মানে গাইজ ইয়াত মানে সোমাই চাইছিলোঁ আৰু আজি তো এইফালে সোমাই পেলাই চাই লৈছোঁ কি কি পাই তো চাওক আৰু এইফালে মজা মজা মানে মজা মানে ইমানো মজা মজা কাপোৰ নাই অলপ চলপ মজা কাপোৰ আৰু এইফালে দেখিলে নহয় অকাদৰ বাহিৰৰ বাহিৰৰ কাপোৰ আছিলে গোটাই তো সেইকাৰণে আমি এইখনৰ পৰা এতিয়া গৈ আছোঁ কিবা নাম কিবা ট্ৰেন চমেন নে কিবা বুলি আছে আৰু হলখনৰ নাম কিবা ডিজিটেল কি হয় হয় আৰু তো সেইকাৰণে তেনেহ'লে আমি আগফালে গৈ থাকোঁ আগফালে আৰু মল আছে ডাঙৰ ডাঙৰ তো তেনেহ'লে সেইখন বন্ধ আছে চাগে আজি নে কি গৈ আছোঁ আৰু তেনেহ'লে আগফালে গৈ থাকক আপোনালোকৰ চাওক আৰু ইয়াৰ বজাৰ কিবা কিবি ঢেৰ ইমান অকাদৰ বাহিৰৰ বাহিৰৰ কাপোৰবিলাক আৰু সেইখনত সোমাংগে চাগে অঁ বল স্মাৰ্ট বজাৰখনতো সোমাই চাওঁগৈ মানে এটা বাকী নেৰু চবতে সোমাই সোমাই চাই চাই গৈ থাকোঁ গৈ থাকিম আৰু আজি আজি মানে পূৰা বিহু লগাই দিওঁ আৰু তো আৰু এখন মলত আহি পাই গ'লোঁ সেই মানে চাবোন চাবোন তেল তেল বা বেয়া আমি দেখোন দেই এইবিলাক চাওক না অকাদৰ বাহিৰৰ বাহিৰৰ পৰা বস্তুবিলাক আছে আৰু দেই আমি মানে যিটোত পূৰা হেৰি হৈ যাব আৰু আহি মানে গাইজ ল'বলৈহে পইচা লাগে চাবলৈতো পইচা নালাগে না সেইকাৰণে আৰু গৈ আছোঁ আৰু সেই দেখোঁ
আছো উপর লে গই আছো এবার আর উপর কি কি পাম পাম আর এই বিলাক বাকেট থাকে দেখনে বহা পিরা সিলা পিরা তুল এফালে খোয়া বস্তু আছে অকল খোয়া বস্তুর বাইরে থাকে বেলেগ একো বস্তু নাই নেকি চাওক আৰু গাইছে মানে সব বস্তু খোৱা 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 বস্তু যিমান আছে সব খোৱাই বস্তু এইফানে গাইছে মানে চাওক ট্ৰেভেল ট্ৰেভেলিং বেগছবিলাক আৰু বাকী বেয়াই দামী দামী এইফালে আহিলোঁ গাইছে কমেণ্ট কৰিব আৰু কোনবিলাক বেছিকৈ বস্তু ভাল লাগিলে এইফানে পেন এইবিলাক শ্বাৰ্টবিলাক ল'ৰাৰে হয় চাগে মানে ল'ৰাৰে হয় এইবিলাক চব তো এয়া এইবিলাক আমার অকাদর কাপড় বিলাক এইবিলাকে মানে আর এয়া কিবা 199 কিবা দি আছে ভাল ভালে কাপড় দি আছে সাগে এখানে গাইস সব পারে মানে ভাল লাগা না সাও আর গাইস এর ভিতরে কি লুয়া খাই কি লুয়া না আপনাদেরকে দেখি আছে আর যেমন মানে বস্তুবিলাক লাগি সব আমার অকাদর বাহিরে তার মানে তো আর এবার আবার সময় গছু সোমাবলৈ পইচা নালাগে না ল'বলৈ পইচা লাগে তো সেইকাৰণে আমি মানে সোমাই গৈছোঁ আৰু তো ল'বা নলওঁ আচাৰ এটা লৈ লৈছোঁ আৰু মোৰ তো বেলেগ বস্তু লওঁ বা নলওঁ আচাৰটো লৈ লৈছে কম দামতে পাই গৈছোঁ না এইবিলাক এইবিলাকো আচাৰে হয় কিবা কিবি বল মেংগ' আচাৰটো লৈ লওঁ তেনেহ'লে চল এইফানে আৰু চাহপাত চাগে এইটো নে কি নে আহো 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 বস্তু বাহানি লহো চাওক আৰু শ্বপিং মলত কি পাবা আৰু এয়া এইবিলাকে আৰু শ্বেম্পু সৰু পোৱালীৰ এইবিলাক লৈ ল এয়া নাৰিকল তেল কিবা কিবি বস্তু ৰাখাল নাই কিমান লাগে মানে গাইছ ফাইনেলি আমি এইখন ডাঙৰ বিশালত আহিলোঁ ডাঙৰ বিশালত আহি পেলাই চাইছোঁ আমাৰ অকাদৰ অকাদৰ কাপোৰ মানে ইয়াত আছে জকি বেছি দাম নহয় আৰু কম দামী অকণমান তো মানে আমি পিন্ধিব লাইক আৰু ধুনীয়া ধুনীয়া চাই চৰি আৰু পিন্ধিব লাইক মানে গাইছ চব কাপোৰে পিন্ধিব লাইকে মানে আমি কিনিব লাইক তো এইবিলাক এইবিলাক মানে চাব পাৰে আৰু এইখানে মজা মজা কালেকশ্যনবিলাক আহিছে আৰু চাওক তেনেহ'লে আৰু আমি খিলনা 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 কিউট লাগিছে বেগৰ ভাণ্ডাৰত আহি পাই গ'লোঁ এয়া খিলনা তো চাওক আৰু এয়া কিউট কিউট খিলনাবিলাক এইচ ৱাও তামাম কিউট চাওক কি ধুনীয়া কিউটি কিউটি মজা মজা ভাল লাগিছে কিবা এটা ভাল লাগিছে এইটো ইয়াতে ওলোৱা আছে আহ আহকে এইটো ইমান ধুনু ধুনু ডাঙৰ ডাঙৰ পুতলা একদম মানে পূৰা পাগল হৈ গৈছে দেখি দেখি ইমান ধুনীয়া ধুনীয়া পুতলা ধুনীয়া পুতলা কাঁচ এইটো যদি মই ল'ব পাৰাহেঁতেন চাওক না পূৰা পুতলাৰ ধুনীয়াতে আহি গৈছোঁ ইমান ধুনীয়া ধুনীয়া পুতলা মানে ইমান পচন্দ লাগিছে পুতলা কোনোবা লৈ দিয়াহেঁতেন গছ ভালে লাগিলেহেঁতেন মানে চাওকৰ পৰা জোতা মোজা এইফানে ক্ৰক্সবিলাক আছে আৰু তো মানে এইফালে গেছ চেছ আছে তেনেহ'লে আৰু গৈ থাকোঁ আৰু এইফালে চেণ্ডেল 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 ওপৰতো চাগে ব্লেংকেট চ্লেংকেট আছে এতিয়া যাবলৈ আৰু মন নাই তো সেইকাৰণে গৈ আছোঁ নিচে তো এইবিলাক লৈ লৈছোঁ আৰু এইটো মোৰ কাৰণে নহয় এবাৰ দাদাৰ কাৰণে দাদাই ল'ব গৈছিলে তো এইফালে ৰখি আছোঁ আৰু লাম্বা চাফাৰ লাইন আজি বিশাল বৰা একদম বিহুৰ অফাৰ দিছে বুলি পূৰা ভিৰ এনেকুৱা ভিৰ মানে এনেকুৱা ভিৰ কি কম আৰু এনেকুৱা ভিৰ আমি আহি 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 এতিয়া বৰ্তমান মহাভৈৰৱ মন্দিৰত আহিছোঁ আজি মানে আমি গোটেই বিহু বজাৰো কৰি যাম আৰু পূৰা মন্দিৰ চন্দিৰো সোমাই যাম আৰু এতিয়াতো বাৰু চাকি ধূপ জ্বলাবলৈ সময় নাই আৰু তেওঁ আৰু আমি মন্দিৰত এপাক মানে সোমাই যাওঁ আৰু এইখনে হৈছে মহাভৈৰৱ মন্দিৰ তেনেহ'লে চাওক আৰু হৈছে ডাঙৰ শিৱমূৰ্তিটো ইয়াতে তাৰপাছত আৰু এইফানে এখনে আৰু মন্দিৰখন চাই যাব পাৰে আৰু গাইছ মন্দিৰখনকে চাই যাওঁ বুলি আমি এপাক আহি গৈছোঁ আৰু তেনেহ'লে মজা
এটো হৈছে মেইন মন্দিৰৰ ভিতৰতে তা শিবলিংগ আছে তাতে পূজা চূজা কৰে আৰু তো ফেৰ এখানে আৰু এখন সাউক মন্দিৰখন দেখিলে মহাভৈৰৱ মন্দিৰ আমি নুকুমালো অকণমান দূৰ অলপমান দূৰ এনেই গধূলি আহি গ'লো আৰু দেখাই আহিলোঁ বৌকো দেখা নাছিলে তো সেইটো কাৰণে দেখাবলৈ আহি গ'ল তেনেহ'লে এতিয়া গৈ আছোঁ ঘৰটো নাযাওঁ বাৰু কিন্তু তেওঁ আকৌ ঘূৰিম আৰু এখন বিশাল আছে যোনখনত সোমাইছিলোঁ এখন ডাঙৰ বিশাল আৰু এবাৰ সোমাম সৰু বিশালত তাৰপাছত আৰু কিবা এটা খাই গৈ ঘৰ যাম ভাবিছিলোঁ চক বজাৰ যাম সময় হ'লে যাব পাৰোঁ কি ঠিক তেনেহ'লে গৈ থাকোঁ আৰু অলপ আৰু পূৰা খোজকাঢ়ি খোজকাঢ়ি ভৰি শিকাই গ'ল সেইকাৰণে এবাৰ নম্বৰতে কৰি ল'লোঁ আৰু এবাৰ গৈ আছোঁ সৰু বিশাল পুৰণা বিশাল তেনেহ'লে তাতো চাব কেনেকুৱা কেনেকুৱা বস্তু আছে আৰু এইবিলাকততো বহুত মানে কাজৰ বাহিৰৰ বাহিৰৰ দাম দাম আছে তেনেহ'লে এবাৰ এইখনৰ দাম কেনে চাই ল'ব পাৰোঁ পুৰা বজাৰ চজাৰ কৰি মেলি আমি এতিয়া চক বজাৰ গৈ আছোঁ আৰু এইফালে চাওকচোন বেলেগ জেগাত গাড়ীৰ ভিৰ থাকে আমাৰ ইয়াতে মানুহ ভিৰ নাই অ' বাবা আমাৰ নিজৰে নাই ভালকৈ গেছ বহুত ভিৰ মানে একদম বহুত ভিৰ আমি বাৰু খাই বৈ পূৰা ফিট ফাট হৈ পেলাই হেৰি হ'লোঁ কিন্তু এতিয়া এনেকুৱা ভিৰ ভাৰ মানে কি ক'ম ৰ ফাইনেলি তেনেহ'লে আমি চক বজাৰ গৈ পাওঁনে নাপাওঁ পতা নাই আৰু এতিয়া তো গাইজ আমি আহি গ'লোঁ চক বজাৰ চক বজাৰ এইফালে চেণ্ডেল চেণ্ডেল ৱাও ক'বই নালাগে তামাম বিহু বুলি অলপ বেছিয়ে ভিৰ হৈ গ'ল নেকি বজাৰখন এইফালে চাই ল'বা এইফালে মণিহাৰী কিবা কিবি বয়ে কিবা কিবি ল'বলৈ কাৰণে একদম পূৰা মানে বিহু বুলি অলপ বেছিয়ে ভিৰ হৈ গ'লে চক বজাৰ চাই ল'ব কি লাগে পূৰা পূৰা ঘূৰি পাকি এতিয়া আমি এইফালে কুঁহিয়াৰৰ ৰস খাবলৈ কাৰণে ৰখিছোঁ যিহেতু বহুত মানে ভাগৰ লাগি গ'লে ঘূৰি ঘূৰি বজাৰ ঘূৰি ঘূৰি এতিয়া আৰু ঘৰ যাম আৰু ঘৰ আহিলোঁ ঘৰ আহি মেলি পূৰা মুখ হাত ধুই ফ্ৰেছ হৈ গ'লোঁ যিহেতু পূৰা ঘূৰিছোঁ দিনটো খোজকাঢ়ি খোজকাঢ়ি তো ভৰি চৰি বিষ হৈ গ'ল সেইটোৰ কাৰণে আহি অলপমান জিৰাই ল'লোঁহি মুখ হাত ধুই তো আপোনালোকক সকলোকে বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু আজি কি কি ল'লোঁ সেইবিলাক কালিৰ ব্লগত আপোনালোকক দেখাই দিম তো কালিৰ ব্লগটো চাব কালিৰ ব্লগত দেখাম মই কি কি ল'লোঁ কি কি আনিলোঁ বাকী তো তেনেহ'লে ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিম আৰু লগত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ